সকলো বন্ধু বান্ধৱীলৈকে গণেশ চতুৰ্থীৰ বহুত শুভকামনা জনাই আজি আপোনালোকৰ বাবে মদকৰ ৰেচিপি এটা লৈ আহিলোঁ। আশা কৰোঁ আপোনালোকে ৰেচিপিটো সম্পূৰ্ণ শেষলৈকে চাব আৰু চাই ভাল পালে ভিডিঅ'টোত লাইক কমেণ্ট শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো অন কৰি ৰাখিব। তেন্তে আহকচোন ৰেচিপিটোৰ মাজলৈ আগবাঢ়োঁ। মদক বনাবৰ কাৰণে মই অৰিঅ' বিস্কুটৰ 2টা পেকেট লৈছোঁ, এটা 30 টকাৰ পেকেট আৰু আনটো হৈছে 10 টকীয়া পেকেট। প্ৰথম বনাইছোঁ আজি বিস্কুটখিনি পেকেটৰ পৰা উলিয়াই লৈ তাৰ ক্ৰীমখিনি বেলেগে আঁতৰাই ল'ব আৰু বিস্কুটবোৰ বেলেগে আঁতৰাই ল'ব। আটাইখিনি বিস্কুট আঁতৰাই লোৱা হৈছে আৰু ক্ৰীমখিনি বেলেগে ৰখা হৈছে। এতিয়া বিস্কুটখিনি ভালকৈ গুড়া কৰি ল'ব। এতিয়া বিস্কুটৰ গুড়াখিনি অলপ গাখীৰ মিক্স কৰি ভালকৈ সানি ল'ব লাগিব। একেলগতে গোটেইখিনি গাখীৰ নিদিব, বেছি গাখীৰৰ প্ৰয়োজন নহয়, অলপ গাখীৰ দিব লাগিব আৰু আধা চামুচমান ঘিউ দি ভালকৈ মিশ্ৰণটো ৰেডি কৰি ল'ব। এতিয়া মিশ্ৰণটো ৰেডি হৈ গৈছে। এতিয়া মদক বনোৱা এটা মাউল লৈ ল'ব আৰু মাউলটোৰ ভিতৰখিনি ঘিউ সানি ল'ব আৰু বিস্কুটৰ মিশ্ৰণটো ভৰাই দি চাৰিওফালে লগাই দিব লাগিব। আৰু যিখিনি বিস্কুটৰ ক্ৰীম বেলেগে ৰখা হৈছিল সেইখিনি তাৰ মাজত দি দিব লাগিব। এতিয়া আৰু অলপ বিস্কুটৰ মিশ্ৰণ লৈ মুখখন বন্ধ কৰি দিব লাগিব। ভালকৈ হেঁচি দিব যাতে চেপটো আহি যায় ধুনীয়াকৈ। এতিয়া খুব সাৱধানে খুলি ল'ব। দেখিবলৈ ইমান ধুনীয়া হৈছে, একেবাৰে সহজ। অৰিঅ' বিস্কুটৰ মদক ৰেডি হৈ গ'ল। মোৰ এই ৰেচিপিটো চাই যদিহে আপোনালোকৰ ভাল লাগিছে তেন্তে ভিডিঅ'টো লাইক কমেণ্ট শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো অন কৰি ৰাখিবলৈ একেবাৰেই নাপাহৰিব। পুনৰ উপস্থিত হ'ম আন এটি ৰেচিপি ভিডিঅ'ৰ সৈতে। আজিলৈকে আহিলোঁ, ধন্যবাদ।